Namaskar and welcome back to Ekaksha. My name is Zepolindas and today we are going to discuss the last part, that is part 7 of lesson number 5, Robinson Crusoe. In today's session, we are going to discuss activity number 12, 13, 14 as well as the reading activity that is there at the end of your lesson. So let's start with activity number 12. So in activity number 12, it says, write a paragraph about a natural disaster like flood, storm, etc. So here you are asked to write a paragraph on what? About any natural disaster. Now what is a natural disaster? Natural disaster বুলিলে আমি প্ৰাকৃতিক দুৰ্যোগ, প্ৰকৃতিয়ে যিবোৰ দুৰ্যোগ মানৱ সমাজৰ মাজত কৰে তাকে কয় natural disaster. ইয়াত এক্সাম্পল দিয়া আছে লাইক flood or storm আৰু বিভিন্ন ধৰণৰ natural disaster আমি জানো, like the one that Robinson Crusoe faced in that island. কি হৈছিলে আমি লেসনটোত পাইছিলো যে suddenly এদিনাখন Robinson Crusoe all of a sudden he experience কৰিছিলে a massive earthquake. So earthquake ভূমিকম্প এটা natural disaster. ইয়াৰ বাহিৰেও বিভিন্ন প্ৰাকৃতিক দুৰ্যোগ আছে যেনেকে ল্যান্ডস্লাইড, ভূমিস্খলন বা বনজুই, এইবিলাকো natural disaster হয়. So তোমাৰ বুকত ইয়াত তোমালোকৰ স্পেচ দিয়া আছে and you have to write a small paragraph on any of the natural disaster. So I have written down about flood, a small paragraph about flood. আৰু তোমালোকে যিকোনো এটা natural disaster ওপৰত লিখিবলৈ চেষ্টা কৰিবা. So let's read. Flood. A flood is a natural disaster. Flood এটা প্ৰাকৃতিক দুৰ্যোগ হয় that happens when there is too much rain or when rivers overflow. আৰু কেতিয়া হয় flood? বানপানী কেতিয়া হয়? যেতিয়া বহুত বৰষুণ হয় আৰু কি হয় নদীবিলাক overflow হৈ যায়, নদীৰ পানী বাঢ়ি আহে আৰু নদীৰ পানীখিনি বাঢ়ি বাহিৰলৈ ওলাই আহে আৰু তাৰ পিছত কি হয় the water spreads over the land and covers houses, roads and fields. নদীৰ পানী বাঢ়ি আহি যেতিয়া বাহিৰলৈ ওলাই আহে সেইবোৰে কি কৰে? It spreads, বিয়পি পৰে, ক'ত বিয়পি পৰে? over the land, ওচৰে পাজৰে থকা সকলো মাটিত য'ত কি থাকে? ঘৰ থাকে, ৰাস্তা, আলি পদূলি থাকে আৰু ফিল্ড, খেতি পথাৰ থাকে. Flood destroys crops and make people lose their homes and belongings. এতিয়া বানপানীৰ ফলত, ফ্লাডৰ ফলত আমাৰ বিভিন্ন ক্ষতি হয়. কি ক্ষতি হয়? যে ফ্লাডে প্ৰথমতে যেতিয়া খেতি পথাৰত পানী সোমাই যায় আমাৰ খেতিসমূহ, আমাৰ ক্ৰপছ, আমাৰ খেতি নষ্ট হৈ যায়. তাৰ উপৰিও কি হয় যেতিয়া গাঁৱৰ ভিতৰত সোমাই আহে আৰু আমাৰ ঘৰবোৰ কি হয় পানীত বুৰ যায়, ঘৰবোৰ নষ্ট হয় আৰু মানুহৰ যিবোৰ belongings আছে, মানুহৰ যিবোৰ বয় বস্তু আছে, সামগ্ৰী আছে সেইবোৰো নষ্ট হয়. Many animals also die because they cannot find food or shelter. So floodৰ কাৰণে যে অকল মানুহৰে ক্ষতি হয় এনেকুৱা নহয়, জীৱ-জন্তুও ফ্লাডত যথেষ্ট অসুবিধাৰ সন্মুখীন হয়. Even they die because of flood. কিহৰ কাৰণে? Because during flood they cannot find food or shelter. তেওঁলোকে জীৱ-জন্তুবিলাকে খাবলৈ খাদ্য নাপায় আৰু খাদ্যৰ অভাৱত মৃত্যু হয়, পানীত বুৰি মৃত্যু হয়. কিহৰ কাৰণে? যে সিহঁতে হয়তো কোনো ওখ স্থানত গৈ shelter ল'বলৈ তেওঁলোক সক্ষম নহয়, যাৰ বাবে পানীত ডুবি জীৱ-জন্তুৰ মৃত্যু হয়. During a flood, people move to higher places for safety and rescue teams help them. আৰু বানপানীৰ সময়ত কি হয়? মানুহে গাঁও এৰি যিকোনো ওখ স্থানত গৈ বসবাস কৰিবলৈ লয় আৰু rescue teams help them. আৰু rescue টিমবোৰ আহে আৰু তেওঁলোকক সহায় কৰে. কেনেকৈ সহায় কৰে? তেওঁলোকক খোৱা বস্তু, দৰকাৰী কাপোৰ কানি, মেডিচিন, খাদ্য, পানী সকলো যোগান ধৰিবলৈ চেষ্টা কৰে. So next কি কৈছে চোৱা, floods cause great damage but people learn to be careful and stay prepared. So বানপানীৰ ফলত কি হয়?
যথেষ্ট ক্ষতি হয় আমাৰ প্ৰতি বছৰে অসমত বানপানী হয় আৰু তাৰ ফলত ক্ষতিও হয় কিন্তু আমি লাহে লাহে এই বানপানীত কেনেকৈ সাৰ্ভাইভ কৰিব লাগে কেনেকৈ কম ক্ষতিগ্ৰস্ত হ'ব পাৰো তাৰ কাৰণে আমি কি লাহে লাহে আমি কেয়াৰফুল হ'ব পাৰিছো আৰু লাহে লাহে আমি নিজকে তাৰ কাৰণে প্ৰিপেয়াৰ আগতীয়াকৈ প্ৰস্তুত হ'বলৈ সক্ষম হৈছো okay so this is a paragraph on flood now come to the next activity number 13 so here it says listen to a weather forecast read out to you by your teacher. As you listen, put a tick if the statement is true, put a cross if the statement is false in the box. So here is a listening activity. So here your teacher will read out a paragraph about weather forecast. বতৰৰ আগজাননী এটা weather forecastৰ এটা paragraph তোমালোকৰ টিচাৰে পঢ়ি শুনাব you have to listen it carefully this will help to develop your listening skill আৰু after listening you have to answer this question ইয়াত কেইটামান sentence দিছে কেইটামান statements দিছে শুনাৰ পিছত তোমালোকে ক'ব লাগিব এই statement কেইটা true or false. If it is true, then you have to put a tick mark. And if it is false, you have to cross that statement. Okay, so let's start. Here I am your teacher, so I will read it out for you. So this is the listening paragraph. So let's read it out. Good morning. Today is November 10. Here is the weather forecast for Gopalpur for the next 24 hours. The morning will remain cold and windy. The day will be sunny with a gradual rise in the mercury. A strong gust of wind may be expected in the late afternoon. Thick fog and chilly wind may be expected at late night. Maximum temperature is predicted to be 24 degrees Celsius and minimum temperature is predicted to be 18 degrees Celsius. So, আমি শুনিলো এতিয়া আহা আমি ইয়াতে এই statement কেইটা true নে false আমি বিচাৰি ওলাও. So, the first statement is A. The weather forecast is for November 9. So, ইয়াতে কি বুলি কৈছে যে এই weather forecast টো 9 তাৰিখৰ forecast. কিন্তু আমি যেতিয়া পঢ়িছিলো শুনিছিলো তেতিয়া আমি কি পাইছিলো it is November 10. So, the statement is here false. So, we have to put a cross mark here. Come to number B. The day will be sunny. ইয়াত দিনটো কেনেকুৱা হ'ব বুলি কৈছিলে ৰ'দ থাকিব sunny হ'ব. Yes, it is true. So, আমি ইয়াতে tick mark দিম. So, আমি পঢ়িছিলো তাত কি বুলি কৈছিলে the day will be sunny. Isn't it? Okay. Next কি কৈছে number C. The weather forecast is for 12 hours. So, যিটো বতৰ আগজাননী দিছে সেইটো 12 ঘণ্টাৰ কাৰণেহে দিয়া বুলি ইয়াত কৈছে কিন্তু আমি ইয়াত কি পাইছো it is for 24 hours. So, this statement is false. So, we have to put a cross mark here. Number D. Thick fog and chilly wind may be expected in the afternoon. Afternoon, আবেলি সময়ত কুঁৱলী আৰু ঠাণ্ডা বতাহ আহিব বুলি কৈছে কিন্তু আমি কি পাইছিলো যে it will be at late night হয়নে so this statement is false so we have to put a cross mark here now come to the last one the maximum temperature is predicted to be 18 degrees Celsius so
The minimum temperature was 18 degrees Celsius and the maximum was 24 degrees Celsius. So this statement is false. Okay. So we'll put a cross mark here. Okay. Now come to the next activity. Activity number 14, project work. Now here you are asked to make a project. Ki project koribo koise joa? Some of the oldest and widely read stories in the world are stories of adventure. Do you have any such stories in your culture? Find this out from your elders or someone from your community. Learn the stories and share them with your friends in the class. So, আমি Robinson Crusoe এটা adventure story পঢ়িছিলো. Robinson Crusoe was an adventurer, isn't it? এতিয়া তোমালোকক কৈছে যে some of the oldest and widely read stories in the world are stories of adventure. পৃথিৱীত খুব প্ৰচলিত সকলোৱে পঢ়া বহুলভাৱে জনপ্ৰিয় কিছুমান ষ্টৰিজ কি এই ষ্টৰিজবোৰ হ'ল এডভেঞ্চাৰ ষ্টৰি এতিয়া সুধিছে ডু ইউ হেভ এনি সাচ ষ্টৰিজ ইন ইয়োৰ কালচাৰ এতিয়া তোমালোকৰ আমাৰ কালচাৰত সুধিছে আমাৰ কালচাৰত তোমালোকৰ কালচাৰত এনেকুৱা কিবা এডভেঞ্চাৰ ষ্টৰি আছে নেকি Find this out from your elders or someone from your community. তোমালোকৰ কমিউনিটিৰ পৰা এনেকুৱা কিবা ষ্টৰি আছে নেকি বা তোমালোকৰ ডাঙৰৰ পৰা জ্যেষ্ঠজনৰ পৰা এনেকুৱা কিবা ষ্টৰি এডভেঞ্চাৰ ষ্টৰি আছে নেকি সুধিবলৈ কৈছে Learn the stories and share them with your friend in the class. আৰু সেই সাধুবোৰ তোমালোকে তেওঁলোকৰ পৰা শুনি আহি ক্লাছত সকলোৰে লগত শ্বেয়াৰ কৰিব কৈছে So every community have some folklore, some stories. হয় না নহয় আমাৰ সকলোৰে কিছুমান ধুনীয়া ধুনীয়া সাধু কথা আছে আৰু এনেকুৱা বহুত সাধু কথা আছে যিবিলাক কি এডভেঞ্চাৰাছ যেনেকৈ আমাৰ অসমীয়া সমাজত বেউলা লক্ষীন্দৰৰ কাহিনী আছে হয়নে আৰু তাত আমি কি পাইছিলোঁ বেউলাৰ ভূৰত কলগছৰ ভূৰত লক্ষীন্দৰ তেওঁৰ স্বামীৰ মৃতদেহটো লৈ ভূৰত উটি যায় উটি গৈ গৈ কি হয় জমে আকৌ লক্ষীন্দৰৰ জীৱন প্ৰাণ ঘূৰাই লৈ আহে হয় না নহয় এইবোৰো এক ধৰণৰ এডভেঞ্চাৰ কাহিনী আৰু আমি কি পাওঁ সিনবাদৰ কাহিনী তোমালোকে জানা নহয় 1001 Arabian Nights বুলি এখন খুব জনপ্ৰিয় কিতাপ আছে আৰু গোটেই কিতাপখনে কি এডভেঞ্চাৰাছ ষ্টৰিৰে ভৰা তাত আমি আলাদিনৰ গল্প পাওঁ আমি সিনবাদৰ গল্প পাওঁ আৰু এইবিলাক গোটেই এডভেঞ্চাৰাছ ষ্টৰি সো আমাৰ কালচাৰত যদি হেনেকুৱা কিবা আৰু এডভেঞ্চাৰাছ ষ্টৰি আছে তোমালোকে বিক্ৰম আৰু বেতালৰ গল্পও জানা হেইটো এক ধৰণৰ এডভেঞ্চাৰাছ ষ্টৰি সো এনেকুৱা এডভেঞ্চাৰাছ ষ্টৰিছৰ বিষয়ে তোমালোকে ক'বাত পঢ়িছা যদি বা জ্যেষ্ঠজনৰ পৰা যদি তোমালোকৰ কালচাৰত শিকি আহি তোমালোকৰ ফ্ৰেণ্ডৰ লগত ডিসকাস কৰিব কৈছে আৰু শ্বেয়াৰ কৰিব কৈছে দিস ইজ ইয়োৰ প্ৰজেক্ট ওকে নাও ইয়াত আমাক এটা ইনফৰমেশন দিছে ডু ইউ নো আমাক সুধিছে তোমালোকে জানানে তে কি জানোনে আমাক সুধিছে এবাউট এডভেঞ্চাৰ স্পৰ্টছ তোমালোকে এডভেঞ্চাৰ স্পৰ্টছৰ বিষয়ে জানানে আমি বিভিন্ন ধৰণৰ খেল খেলো হয়নে বিভিন্ন ধৰণৰ খেল আছে কিন্তু এডভেঞ্চাৰ স্পৰ্টছ বুলিও এক ধৰণৰ খেল আছে সেই বিষয়ে তোমালোকে জানানে লেটস গো এণ্ড ৰিড দিস paragraph on adventure sports. Adventure sports are unusual, daring, sometimes risky activities performed by individuals. So as the name suggests, adventure sports. So adventure mane which is unusual, which is daring. So the sports are also unusual, daring and sometimes risky, bipodhonkol. Adventurous interest of individuals is at the root of inventing a wide range of adventure sports. So, যিবোৰ ব্যক্তি
এডভেঞ্চাৰাছ হয়, যিবিলাকে এডভেঞ্চাৰ কৰি ভাল পায়, সেই সকলো ব্যক্তি সেই মানসিকতাৰ কাৰণে এডভেঞ্চাৰাছ স্পৰ্টছ বুলি এটা বিশেষ ধৰণৰ স্পৰ্টছ ইনভেন্ট হৈছে। আৰু ৱাইড ৰেঞ্জ অফ এডভেঞ্চাৰ স্পৰ্টছ আমি বৰ্তমান পাওঁ। কি ৰাফটিং, সাৰ্ফিং, মাউণ্টেনিয়াৰিং, ট্ৰেকিং এক্সেট্ৰা। ইয়াত এক্সাম্পল দিছে ৰাফটিং। হোৱাট ইজ ৰাফটিং? খুব খৰস্ৰোতা নদীৰে এনেকুৱা দীঘল বটত, সেই নদীবোৰত বহুত ডাঙৰ ডাঙৰ শিল থাকে, তাৰ বহুত খৰস্ৰোতা হয়, পানী খুব বেগাই যায়, আৰু তাৰ মাজত বেলেঞ্চ কৰি এনেকুৱা দীঘল বটত তেওঁলোকে যেতিয়া বট চলাই যায়, সেইটোক কয় ৰাফটিং। সাৰ্ফিং, তোমালোকে টিভিত হয়তো দেখিছা যে সাগৰত এনেকুৱা এখন বৰ্ডত মানুহ এজন থিয় হৈ সাগৰৰ ঢৌৰ লগত কি হয়, সেই বৰ্ডখনত উঠি পানীত নপৰাকৈ বেলেঞ্চ কৰি তেওঁলোকে সাৰ্ফিং কৰে। That is surfing, which is also a adventurous sports. Then mountaineering, পৰ্বত আৰোহীসকলে বিভিন্ন পৰ্বত শৃংগ তেওঁলোকে বগাবলৈ যায়। এই মাউণ্টেনিয়াৰিংটো এটা এডভেঞ্চাৰাছ স্পৰ্টছ। ট্ৰেকিং, বহু দুৰ্গম মানুহে নোযোৱা কিছুমান জাগাত খোজকাঢ়ি বিভিন্ন দুৰ্গম অঞ্চললৈ যেতিয়া খোজকাঢ়ি এজন ব্যক্তি যায়, তাক কয় ট্ৰেকিং। আৰু ট্ৰেকিঙো এটা এডভেঞ্চাৰ স্পৰ্টছ। So, these are some very popular adventure sports. In India, there is a rapid rise in popularity of adventure sports. Rishikesh is known as the adventure capital of India owing to its success with rafting and bungee jumping. So, বৰ্তমান যুগত এডভেঞ্চাৰ স্পৰ্টছৰ এটা খুব গ্ৰ'য়িং পপুলাৰিটি, খুব মানুহৰ মাজত জনপ্ৰিয় হোৱা দেখা গৈছে। আৰু ইণ্ডিয়াত Rishikesh is known as the adventure capital of India. Why? Rishikesh, উত্তৰাখণ্ড যিখন ৰাজ্য আছে, তাত আছে ঋষিকেশ, আৰু ঋষিকেশত গংগা নদীৰ খৰস্ৰোতা পাহাৰী নদীখিনি, তাত কি হয়, ৰাফটিং হয় আৰু বাঞ্জি জাম্পিং হয়। হোৱাট ইজ বাঞ্জি জাম্পিং? খুব ওখ জাগা এটুকুৰাৰ পৰা বডিত বেল্ট বান্ধি যেতিয়া জঁপিয়াই দিয়ে, আৰু সেই জঁপিয়াটোক কয় বাঞ্জি জাম্পিং। খুব ওখ জাগাৰ পৰা সকলো ধৰণৰ প্ৰিকশ্যন লৈ, লাইফ জেকেট আৰু বেল্ট লৈ, তাৰপিছত ওখ জাগাৰ পৰা জঁপিয়াই দিয়ে, আৰু সেই বাঞ্জি জাম্পিংটো এটা এডভেঞ্চাৰ স্পৰ্ট। আৰু ঋষিকেশত সেইখিনি কৰাৰ সুবিধা আছে, বিকজ তাত ওখ ওখ পাহাৰ আছে, তাৰ পৰা বাঞ্জি জাম্পিং কৰিব সুবিধা হয়, আৰু ৰাফটিং কৰিব সুবিধা হয়, কাৰণ তাত বহুত পাহাৰৰ নদী আছে। অ'কে, চ' আজি আমি গম পালো adventure sportsৰ বিষয়ে। So, we have come towards the end of today's session. Thank you for joining us. See you again in the next class. Till then, take care and have a nice day.